सरकारी मैं एस पी एट क्या दी अपना आर बी एल फल मैंने जी गोटर आज महिला आत्महार गोटर आज गोटर पर मैंने क्या मैंने एस पी एट हेरी पासी अपना 1986 टका चेक সেই চেকটো মানে আমি কি কৰিলোঁ, সেই বেংকত জমা দিব আহিলোঁ। বেংকত জমা দিয়াৰ পিছত তেওঁ ক'লে যে এইটো নহ'ব, কাৰণ যিহেতু বেংক চেকটো 7 দিন ভেলিডিটি আছিল, 7 দিন ভেলিডিটি থকাৰ পিছতো আমাক তেওঁ ক'লে হেৰি নকৰিবলৈ, আমাৰ এই পইচাখিনি এতিয়া মানে অধ্যপদনে যোৱা যেনে হৈছে। গতিকে এইবোৰ চেক দিলে আমি কি কৰিম, এতিয়া আমাক দিবই নাছিলে বা ল'বই নাছিলে বেংকত, আমাক দিবই নালাগিছিলে সেই চেক মানে তেওঁ নহ'ব বুলি কৈছিল। নহ'ব বুলি আমাক পঠিয়াই দিলোঁ যে নহ'ব, এইখিনি বস্তু লৈ ইয়াত নাহিব, এতিয়া সময় নাই এইখিনি, এনেকুৱা এনেকুৱা কথা উৰিয়াম নাগালেণ্ড সীমান্তৱৰ্তী উৰিয়ামঘাটত অৱস্থিত অসম গ্ৰামীণ বিকাশ বেংকৰ যিটো শাখা বৰ্তমান যিটো পঞ্জাৱ নেশ্যনেল বেংকৰ লগত টাই আপ হৈছে, ইয়াৰ যিগৰাকী বৰ্তমান শাখা পৰিচালক অৰূপজ্যোতি দত্ত, এই অৰূপজ্যোতি দত্তই জনসাধাৰণক বিভিন্ন সময়ত আমি বিভিন্ন ধৰণে তেওঁ হাৰাশাস্তি কৰা অভিযোগ শুনি আহিছোঁ। কিন্তু আজি মই আহি নিজে প্ৰমাণ পাইছোঁ, মই এই বেংকটোৰ এগৰাকী কাষ্টমাৰ সার্ভিস কমিটির এগারী সদস্য হয় প্রতাপ গগৈ, আর উইয়াম ফেস ক্লাবর মানে সভাপতি হয়। আর ইয়াত মানে যেটা মোট ভতিজাজনীর একাউন্ট খুলবলে দুদিন পূর্বে, আজি 3 মাহ হয়ে গেল একাউন্ট খুলবলে দিয়েছিল, কিন্তু একাউন্ট বিভিন্ন অজুহাত দেখায় পয়া নাই বলে কয়। কিন্তু দুদিন পূর্বে যেটা মানে আসছিল বেঙ্ক পরিচালকগী মোক এখন ফর্ম দিয়ে কৈছিল যে বেঙ্কর যুক্ত জয়েন্ট একাউন্ট হব মাকর গতিকে আপনি জয়েন্ট একাউন্ট নকৰি সিঙ্গল একাউন্ট করব, মাকর ফটোটি ইয়াত লগাব ছোৱালীজনীৰ ঠাইত আর তার তলত মাকর ছবিটো করাব, সেইমতে মই কৰাই আনিছিলো। কিন্তু আজি তেওঁ ফর্মখন চাই পেলাই মোক কলে আপনি অসমীয়া বুজি নাপায় নেকি, মই আপনাক ইমান ধুনীয়াকে বুজাই দিছোঁ, আপনি অসমীয়া মানুহ নহয় নেকি, অসমীয়া বুজি নাপায় নেকি, ইমান ধুনীয়াকে মই সময় নষ্ট কৰি আপনাক মাতি আনি বুজাই দিলোঁ, বুজাই দিয়াৰ পিছতো আপনি বুজি নাপালে, এনেধৰণে মোক বহুত মানে কাষ্টমাৰ আগতে বিভিন্ন ধৰণৰ তৰ্কাতৰ্কি তেওঁ কৰিবলগীয়া হৈছিল। যিটো পৰিৱেশ এটা অবাঞ্ছিত পৰিৱেশ, আৰু মই যথেষ্ট অভিজ্ঞ হৈছোঁ, ইয়াত মোৰ বহুতো প্ৰাক্তন ছাত্ৰ ছাত্ৰীও আছে। গতিকে আমাৰ নিচিনা এগৰাকী ব্যক্তিকে যদি সচেতন ব্যক্তিকে তেখেতে এনে ব্যৱহাৰ কৰে, অঞ্চলটোৰ যিসকল সাধাৰণ মানুহ গাঁৱলীয়া মানুহ এইসকলক তেওঁ হয়তো ইয়াতকৈ মানে হয়তো দুৰ্ব্যৱহাৰ কৰে। আৰু বিভিন্ন সময়ত তেওঁৰ ওপৰত আমি অভিযোগ শুনিও আহিছোঁ যে বহুতো কথা কয়, কাম কম কৰে, কিন্তু তেওঁ সেইকাৰণে আমি ভাবিছোঁ যে আমাক এনেকুৱা এজন পৰিচালক নালাগে যি নেকি অঞ্চলটোৰ গাঁৱলীয়া মানুহবিলাকক সততে সহযোগ কৰিব পাৰে, সহায় সহযোগ কৰে, তেনেকুৱা এজন পৰিচালক আমাক দৰকাৰ। গতিকে আমি অতিথন কৰ্তৃপক্ষক আহ্বান জনাইছোঁ নিজৰ ঠাইত আমাক এজন সদক্ষ বা ভাল পৰিচালক যাতে ইয়াত নিয়োগ কৰে। মোৰ চৰকাৰে মানে এটা নিচুকনি এটা কিবা দিছিলে আপোনাৰ আৰ বি এলৰ ফলৰ পৰা, মানে যিটো গোটৰ আছিলে মহিলা আত্মসহায়ক গোটৰ আছিলে, সেই গোটৰ পৰা মানে কিবা এটা মানে নিচুকনি এটা হেৰি পাইছিলে আপোনাৰ 1986 টকা চেক। সেই চেকটো মানে আমি কি কৰিলোঁ, সেই বেংকত জমা দিব আহিলোঁ। বেংকত জমা দিয়াৰ পিছত তেওঁ ক'লে যে এইটো নহ'ব, কাৰণ যিহেতু বেংক চেকটো 7 দিন ভেলিডিটি আছিলে, 7 দিন ভেলিডিটি থকাৰ পিছতো আমাক তেওঁ ক'লে হেৰি নকৰিবলৈ, আমাৰ এই পইচাখিনি এতিয়া মানে অধ্যপদনে যোৱা যেনে হৈছে। গতিকে এইবোৰ চেক দিলে আমি কি কৰিম, যেতিয়া আমাক দিবই নাছিলে বা ল'বই নাছিলে বেংকত, আমাক দিবই নালাগিছিলে সেই চেক মানে তেওঁ নহ'ব বুলি কৈছিল, নহ'ব বুলি আমাক পঠিয়াই দিলোঁ যে নহ'ব, এইখিনি বস্তু লৈ ইয়াত নাহিব, এতিয়া সময় নাই এইখিনি, এনেকুৱা এনেকুৱা কথা।